বিশিষ্ট কণ্ঠশিল্পী অর্চনা মহন্ত আৰু নাই। তেওঁ অনেক গুণমুগ্ধক কন্দুৱাই ইহ সংসাৰ ত্যাগ কৰে। মৃত্যু সময়ত তেখেতৰ বয়স আছিল 71 বছৰ। সংগীত জগতৰ বাবে তেওঁ এটা উজ্জ্বল ভোটাতৰা হৈ জিলিকি আছিল। প্ৰখ্যাত বিহু সম্ৰাট খগেন মহন্তদেৱৰ পত্নীৰ লগতে জনপ্ৰিয় সংগীত শিল্পী অংগৰাগ মহন্তদেৱৰ মাতৃ অৰ্চনা মহন্ত বাইদেউ বিহুগীত, লোকগীত, বিয়ানাম আদি বিভিন্ন সংগীতেৰে প্ৰশংসা বুটলিবলৈ সক্ষম হৈছিল। মঞ্চ আৰু ছবি জগততো সংগীত পৰিৱেশন কৰি জনপ্ৰিয়তা অৰ্জন কৰিছিল শিল্পীগৰাকীয়ে। গোটেই অসমৰে যিখিনি কলাকৃষ্টিৰ কাৰণে তেওঁ নিজে চেষ্টা কৰিছিল কৰিবলৈ আৰু কৰিছিলোঁ যথেষ্টখিনি। নুশুনা, নুপূজাৰ, কেতিয়াও নুশুনা, কেতিয়াও চলতি নোহোৱা, সেইবিলাকত তেওঁ বেছি ইণ্টাৰেষ্ট আছিল। মই নিজে জানো, মই নিজে বহুত কথা তেওঁ দিছিলোঁ আৰু তেওঁ সেইবিলাক সুন্দৰ আগ্ৰহ কৰি যত্ন কৰিছিলে। গতিকে অসমৰ যিখিনি সাংস্কৃতিক জগতৰ সাংঘাতিক ক্ষতি হ'ল আৰু অগ্ৰতে অৰ্চনা মহন্ত এটা দ্বিতীয় যে হ'ব কি কথা আছে ভৱিষ্যতলৈ আশা নকৰে নহয়, আশা কৰোঁ, কিন্তু অৰ্চনা মহন্ত অসমত যথেষ্ট ক্ষতিৰ এটা হেৰি হেৰি থৈ গ'ল। গতিকে খুব দুখ পাইছোঁ, কি কৰিব। তাৰ লগে লগে সমান্তৰালভাৱে মঞ্চ আৰু ছবি জগততো সংগীত পৰিৱেশন কৰি জনপ্ৰিয়তা অৰ্জন কৰিছিল শিল্পীগৰাকীয়ে। ২০১৪ চনৰ ১২ জুনত তেখেতে তেখেতৰ স্বামী প্ৰখ্যাত সংগীত শিল্পী খগেন মহন্তদেৱক হেৰুৱায়। দীৰ্ঘদিন ধৰি অসুস্থতাত ভুগি আছিল অৰ্চনা মহন্ত। জানিব পৰা মতে 14 জুলাইত হৃদৰোগজনিত কাৰণত চিকিৎসাধীন হৈ আছিল তেখেত। আৰু এই মুহূৰ্তত ভাবিছোঁ মামী আছিলে, ভাল লাগি আছিলে, কিন্তু লগে লগে যে মামী ছবি হৈ গ'ল। আজি এখন ফটোৰ বাহিৰে মামীৰ আৰু একো আমি অস্তিত্ব, কায়িক অস্তিত্ব আমি নাপাওঁ। কিন্তু আকৌ ভাবি ভাল লাগিছে যে মামা আৰু মামীয়ে জীৱন্ত কালত তেওঁলোকৰ যিখিনি কৰ্মৰ সময়, সেই কৰ্মৰ সময়ত যিখিনি কাম অসমৰ সমাজলৈ, সংস্কৃতিলৈ তেওঁলোকে কৰ্ম এৰি থৈ গ'ল সেই ক্ষেত্ৰখনলৈ, আৰু সেই কৰ্মখিনিৰ মাজত আচলতে মামা মামী সদায় উজ্জ্বল তৰা হৈ জিলিকি থাকিব আৰু প্ৰজন্মৰ পিছত প্ৰজন্মই মামা মামীক স্মৰণ কৰিব একেলগে। কাৰণ মামী আছিলে মামাৰ একদম গাৰ লগৰ ছাঁৰ দৰে। গতিকে এইটো ভাবিছোঁ চাগে মামাৰ অনুপস্থিতিয়ে মামীক আচলতে, যদিও কায়িকভাৱে আছিলে, মামী মনেৰে আচলতে নাছিলে, প্ৰায়েই কথা পাতিলে সেই কথা কয়, হয়তো আজি মামাৰ ওচৰলৈ গৈছে বুলি আমি ভাবিছোঁ। সেইটোৱে যে মামী আৰু মামাৰ মিলি পেলাই, তেওঁলোক দুয়ো মিলি পেলাই যি কৰ্ম অসমৰ সংস্কৃতি ক্ষেত্ৰখনলৈ এৰিছে, সেই কৰ্মৰ মাজত মামা মামীটো উজ্জ্বল তৰা হৈ জিলিকি থাকিবই আৰু নৱপ্ৰজন্মই তেওঁলোকৰ গীত মাতখিনি চৰ্চা কৰিব, স্মৰণ কৰিব তেওঁলোকক, আৰু তাৰ মাজতে আমি ভাবিম যে মামা মামী জীয়াই আছে। পাপন আছিলে কাৰণ বিগত এমাহ জুৰি মামী যথেষ্ট এটা মানে সংকট অৱস্থা এটা আছিলে মামীৰ। আজি যদি ভাল, কাইলৈ আকৌ বেয়া, তেনেকুৱাকৈ ল'ৰা ছোৱালী দুটাই, কিংকিনী মামীৰ ছোৱালী আৰু পাপন, ইহঁত দুয়ো যথেষ্ট কৰিছে, মামীৰ লগত লাগি আছে।